নমস্কাৰ বন্ধুসকল, মই দীপাংকৰ বৰা, ৱেলকাম টু মাই চেনেল। বন্ধুসকল, পাহাৰত পাহাৰীয়া লোকসকলে ঝুম খেতি কৰে বুলি আপুনি হয়তো কিতাপত দেখিবলৈ পাইছে বা কিতাপত পঢ়িবলৈ পাইছে, কিন্তু আপুনি নিজ চকুৰে কেতিয়াও ঝুম খেতি কেনেকৈ কৰা হয় সেইটো হয়তো কেতিয়াও নিজ চকুৰে দেখা নাই। গতিকে মই আজি আপোনালোকক ঝুম খেতি কেনেকৈনো কৰা হয় পাহাৰৰ ওপৰত তাকে দেখুৱাবলৈ এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। গতিকে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব আৰু ভিডিঅ'টো চাই কেনেকুৱা লাগিলে মোক জনাবলৈ নাপাহৰিব। কেনেকৈ পাহাৰীয়া ব্যক্তিসকলে পাহাৰৰ ওপৰত ডাব জংঘলৰ মাজত বা ডাব জংঘল চাফা কৰি পেলাই তাত খেতি কৰে, ডাব জংঘল কাটি পেলাই মুকলি কৰি জ্বলাই পুৰি চাফা কৰি লৈ তাত বিভিন্ন ধৰণৰ শস্যৰ ফল মূলৰ বা শাক পাচলিৰ খেতি কৰা হয়, এই ভিডিঅ'টোৰ জৰিয়তে আপুনি জানিবলৈ পাব, দেখিবলৈ পাব। আহক, ডাব জংঘল কাটি চাফা কৰি লৈ তাত যিহেতু কোনো ধৰণৰ হাল বাব নোৱাৰে, ট্ৰেক্টৰ নিব নোৱাৰে, গৰুৱে হাল বাব নোৱাৰে, গতিকে তেওঁলোকে আখুঠিৰে খুচি খুচি বা সেই জংঘল জ্বলাই লৈ তেওঁলোকে শস্য দিয়াৰ আগত কি কৰে, তাত তেওঁলোকৰ ৰীতি নীতি অনুসৰি পূজা পাতল কৰে যাতে কোনো অপায় অমংগল বা দুশ্চ অদৃশ্য শক্তিয়ে তেওঁলোকৰ শস্য বিনষ্ট কৰিব নোৱাৰে। তাৰ বাবে পূজা পাতল কৰি পেলাই সকলোৱে মিলিজুলি জোঙেৰে খুচি খুচি তাত ফল মূলৰ বিভিন্ন শাক পাচলিৰ বীজ ৰোপণ কৰা হয়। আপোনালোকে এনেকে দেখিছে এয়া কেনেকে কৰিছে। Thank you.